নমস্কাৰ, মই ঋতুস্মিন শৰ্মা। অৱশেষত সপোন পূৰ্ণ হোৱাৰ দিশে আগবাঢ়িছে আৰ্থিক দীনতাই জুৰুলা কৰা দীপাঞ্জলি ফুকনৰ। আৰ্থিক দীনতাৰ বাবেই সপোন দেখিবলৈ বাদ দিছিল এইগৰাকী মেধাৱী ছাত্ৰী। অৱশেষত সপোন এতিয়া পূৰ্ণ হোৱাৰ দিশে ছলব্ৰুক একাডেমীয়ে বিনামূলীয়াকৈ থকা খোৱা আৰু পঢ়া শুনাৰ দায়িত্ব ল'লে এই মেধাৱী দীপাঞ্জলিৰ। এতিয়া তুমি ক'ত পঢ়িব খুজিছা? এতিয়া মোৰতো ইমানখিনি সামৰ্থ্য নাই, তথাপিও ছলব্ৰুকত পঢ়াৰ ইচ্ছা আছিলে, কিন্তু তাততো পঢ়িব নোৱাৰিম আৰু পইচা বেছি লাগিব। ছলব্ৰুকত পঢ়া তোমাৰ মন আছে? ডিব্ৰুগড় ছলব্ৰুকত কোনটো শাখাত তুমি পঢ়িব খুজিছা? মই বিজ্ঞান শাখাত পঢ়িম বুলি ভাবিছিলোঁ। ছলব্ৰুকত পঢ়াৰ মন থকাৰ কথা টাইম এইটৰ আগত ব্যক্ত কৰিছিল দীপাঞ্জলিয়ে, আৰু এয়া আজি ছলব্ৰুকৰ চৌহদত দীপাঞ্জলি। এইচ এছ এল চিত সাংঘাতিক ভাল ফলাফল দেখুৱাইছিল উৰুখা পজাৰ পৰা সফলতাৰ বাট বলোৱা দীপাঞ্জলিয়ে, আৰু সেই বাতৰি চাই ছলব্ৰুক একাডেমীয়ে পঢ়া শুনা থকা হোৱাৰ সকলো দায়িত্ব ল'লে দীপাঞ্জলিৰ। মোৰ এজন জুনিয়ৰ টিচাৰে দেখিলে, দেখি পেলাই তেওঁ মোলে ভিডিঅ' ক্লিপটো পঠালে, ক'লে ছাৰ আমি কিবা কৰিব পাৰোঁ নেকি? মই বোলো আমি ডেফিনেটলি কৰিব পাৰোঁ যিহেতু। ছ' সেইকাৰণে আপোনালোকক আমি যথেষ্ট ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে প্ৰকৃত বোকাৰ পদুম বিচাৰি আনি আমাৰ হাতত গতাই দিছে। আমি ভাবোঁ আমি এই মাধ্যমৰ জৰিয়তে আমি সকলো নিউজ মাধ্যম, প্ৰিণ্টেড হওক বা ইলেক্ট্ৰনিক মিডিয়া হওক, আমি সকলোকে অনুৰোধ কৰোঁ, যদি ক'ৰবাত এনেকুৱা দুখীয়া ছাত্ৰ ছাত্ৰীসকল আছে, তেখেতসকলক পঢ়িবলৈ অসুবিধা হৈছে, আমাৰ যিটো বিজ্ঞান শাখাত 10টা, আৰ্টছত 2টা, কমাৰ্চত 2টা, এইখিনি ছিট আমি দিমেই। তাৰ উপৰঞ্চি যদি আমি ব্যক্তিগতভাৱে প্ৰয়োজন হ'লে আমি সহায় কৰিব পাৰোঁ। গতিকে আপোনালোকে যদি আমাক প্ৰকৃত মানুহ দেখাই দিয়ে, আমি সহায় কৰিবলৈ আগবাঢ়ি যাম। প্ৰিন্সিপাল ছাৰ আছে, প্ৰিন্সিপাল ছাৰৰ সৈতে কথা পাতিম। ছাৰ, এগৰাকী দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰী, আমি বাতৰি প্ৰচাৰ কৰিছিলোঁ, তাৰপিছত আপোনালোকে তাইক পঢ়াবৰ কাৰণে আগবাঢ়ি আহিছে, কি ক'ব এই মুহূৰ্তত? মানে আমি এনেকুৱা মানে বহুত ছোৱালী আছে, ল'ৰা ছোৱালী আছে, তেওঁলোকক সহায় কৰিবলৈ সদায় চেষ্টা কৰি আছোঁ। ছলব্ৰুকত আজি নামভৰ্তিৰ ফৰ্ম পূৰণ কৰিলে দীপাঞ্জলিয়ে। এটা ডাঙৰ সপোন পূৰ্ণ হোৱাৰ পথত এই কণমানিজনীৰ এই মুহূৰ্তত মই টাইম এইটক বিশেষভাৱে ধন্যবাদ জনাব বিচাৰিছোঁ, কাৰণ তেওঁলোকৰ বাবে মোৰ এই বহুদিনীয়া ইচ্ছাটো পূৰণ হ'ল। আৰু দ্বিতীয়তে বিদ্যালয় কৰ্তৃপক্ষ, যিসকলে মোক এই বিদ্যালয়ত পঢ়িবৰ কাৰণে সুবিধা দিলে, তেওঁলোকক ধন্যবাদ জনাইছোঁ। আৰু তৃতীয়তে মোৰ মা, মালৈতো সদায় ধন্যবাদ থাকিবই। আৰু এটা সময়ত এইগৰাকী দীপাঞ্জলিয়ে সপোন দেখিবলৈ বাদ দিছিল। যথেষ্ট ভাল লাগিছে, ইয়াতকৈ আৰু অকণমান ভাল কৰিম বুলি ভাবিছিলোঁ, কিন্তু নোৱাৰিলোঁ আৰু। আৰু এতিয়া হয়তো এই মেধাৱী ছাত্ৰীগৰাকীৰ সন্মুখত ৰৈ আছে এক সোণোৱালী ভৱিষ্যত। দীপাঞ্জলি, তুমি আগুৱাই যোৱা, সফল হোৱা তুমি।